নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোকে ভালে আছে। থাম্বনেইলটো চাগে আপোনালোকে দেখিলে, গতিকে নিশ্চয়কৈ আপোনালোকৰ টু হুইলাৰৰ ইঞ্চুৰেঞ্চৰ ম্যাদ উকলিছে বা উকলিব। গতিকে আহক বন্ধুসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথমে আপোনালোকে আপোনালোকৰ স্ক্ৰীনৰ ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব আৰু চাৰ্চ বাৰত টাইপ কৰিব policybazar.com আৰু চিম্পলি এণ্টাৰ কৰি দিব। ইয়াৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব। ইয়াত আপোনালোকে এই 3 ডট অপশ্যনটো দেখিছে, ইয়াতে চিম্পলি আপোনালোকে ক্লিক কৰিব আৰু ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে ডেস্কটপ সাইট সিলেক্ট কৰি ল'ব। আৰু ডেস্কটপ সাইট সিলেক্ট হোৱাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব। আৰু ইয়াতে বিভিন্ন অপশ্যনবিলাক দেখিছে আপোনালোকে, আৰু ইয়াতে চিম্পলি আপোনালোকে টু হুইলাৰ ইঞ্চুৰেঞ্চ বুলি অপশ্যন দেখিছে, ইয়াতে আপোনালোকে চিম্পলি ক্লিক কৰিব। আৰু এইটো ক্লিক কৰাৰ পিছত আপোনালোকৰ এইটো দেখিছে এণ্টাৰ বাইক নাম্বাৰ, ইয়াতে আপোনালোকৰ গাড়ীৰ নাম্বাৰ চিম্পলি এণ্টাৰ কৰিব লাগিব। আৰু বন্ধুসকল, যদিহে আপোনালোকে গাড়ীৰ ইঞ্চুৰেঞ্চখন কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকৰ লগত গাড়ীৰ আৰচিখন থাকিব লাগিব, কাৰণ বিভিন্ন ধৰণৰ মডেল নাম্বাৰ, চেচিছ নাম্বাৰ গোটেইখিনি আপোনালোকে এণ্টাৰ কৰিব লাগিব। গতিকে মই বাইক নাম্বাৰ এণ্টাৰ কৰি দিছোঁ। আৰু চিম্পলি এণ্টাৰ কৰি দিব। আৰু ইয়াৰ পিছত আপোনালোকৰ মেনুফেকচাৰ, কোনটো কোম্পানীয়ে গাড়ীখন মেনুফেকচাৰ কৰিছে সেইটো আপোনালোকে সিলেক্ট কৰিব লাগিব। এটা বিভিন্ন অপশ্যন দিয়া আছে, গোটেই আপোনালোকৰ গাড়ীৰ মেনুফেকচাৰৰ নাম থাকিব। ইয়াতে চিম্পলি আপোনালোকৰ সিলেক্ট কৰি ল'ব। মই সিলেক্ট কৰি লৈছোঁ। আৰু ইয়াৰ পিছত আপোনালোকৰ কোনটো মডেল আপোনালোকে সিলেক্ট কৰিব লাগিব। আৰু ইয়াৰ পিছত আপোনালোকৰ ইয়াতে দেখিছে, ইয়াতে ভেৰিয়েণ্ট, মানে সেইটো মডেলৰ কোনটো ভেৰিয়েণ্ট হয় গাড়ীখন, সেইখিনি আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰি ল'ব লাগিব। আৰু এইখিনি সিলেক্ট হোৱাৰ পিছত ৰেজিষ্ট্ৰেশ্যন ইয়াৰ, কোনটো ইয়াৰত আপোনাৰ গাড়ীখন ৰেজিষ্টাৰ কৰিছিলে সেই ৰেজিষ্ট্ৰেশ্যন ইয়াৰটো আপোনালোকে সিলেক্ট কৰিব লাগিব। মই চিম্পলি সিলেক্ট কৰি লৈছোঁ। আৰু এইখিনি সিলেক্ট হোৱাৰ পিছত ইয়াতে দেখিছে হেজ ইয়ৰ কাৰেণ্ট পলিচি এক্সপায়াৰ্ড। যদি গাড়ীখনৰ পলিচি অলৰেডি এক্সপায়াৰ্ড হৈছে তেতিয়া চিম্পলি আপোনালোকে এক্সপায়াৰ্ড অপশ্যনত ক্লিক কৰিব লাগিব, আৰু আদাৰৱাইজ আপোনালোকে নট এক্সপায়াৰ্ডত ক্লিক কৰিব। গতিকে মোৰ যিহেতু অলৰেডি এক্সপায়াৰ্ড হৈছে, গতিকে মই এক্সপায়াৰ্ড অপশ্যনত ক্লিক কৰিছোঁ। আৰু এক্সপায়াৰ্ড হোৱাৰ পিছত ইয়াতে দেখিছে কিছুমান অপশ্যন আহিছে, যেনেকৈ আই এম নট চিয়'ৰ কিমান দিন হৈছে গাড়ীখন এক্সপায়াৰ্ড হোৱাৰ, এক্সপায়াৰ্ড উইদিন 90 days, এক্সপায়াৰ্ড মোৰ দেন 90 days, আৰু আই এম নট চিয়'ৰ হোৱাট ইট এক্সপায়াৰ্ড। যদিহে মই নাজানো তেতিয়াহ'লে মই এই 3rd নম্বৰ অপশ্যনটো ক্লিক কৰি দিছোঁ। আৰু দেখিছে বন্ধুসকল, এইটোত ক্লিক কৰাৰ লগে লগে মোৰ গোটেইখিনি আহি গৈছে। ইয়াতে দেখিছে আপোনালোকে, আৰু ইয়াতে বিভিন্ন অপশ্যনবোৰ আহিছে, যেনেকৈ ইউনাইটেড ইণ্ডিয়া ইঞ্চুৰেঞ্চৰ আহিছে 797, তাৰপিছত আপোনাৰ অৰিয়েণ্টেল ইঞ্চুৰেঞ্চৰ 886, আৰু ৰিলায়েন্সৰ আপোনাৰ 896। গতিকে গোটেইখিনি আপোনালোকৰ থাৰ্ড পাৰ্টিৰ গোটেইবিলাক আহি গৈছে। আৰু ইয়াতে যোনটো আপোনালোকৰ কম ৰেট হয় সেইটো আপোনালোকে চিম্পলি সিলেক্ট কৰি ল'ব পাৰিব। যেনেকৈ ইয়াতে দেখিছে আপোনালোকে, এতিয়া কম ৰেট বুলি ক'লে ইউনাইটেড ইণ্ডিয়া ইঞ্চুৰেঞ্চলে কম আছে 797, গতিকে মই এইটোতে ক্লিক কৰি দিছোঁ। আৰু ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ গোটেইখিনি ডিটেইলছ ইয়াতে আপোনালোকে দিব লাগিব, গতিকে মই দি দিছোঁ। আৰু গোটেইখিনি ফিল আপ কৰি আপোনালোকে ইয়াতে দেখিছে, গোটেইখিনি ফিল আপ কৰাৰ পিছত ইয়াতে পিন নাম্বাৰ আপোনালোকে চিম্পলি এণ্টাৰ কৰি দিব আপোনালোকৰ এৰিয়াৰ। আৰু এইখিনি এণ্টাৰ হোৱাৰ পিছত কণ্টিনিউড অপশ্যনত ক্লিক কৰিব। আৰু নেক্সট ষ্টেপ দেখিছে, ইয়াতে আপোনালোকৰ নমিনি আহিব। এতিয়া নমিনি আপোনালোকে যাক দিব বিচাৰে সেইটো দিব পাৰিব আপোনালোকে। এইটো মই এণ্টাৰ কৰি দিছোঁ। আৰু নমিনি এণ্টাৰ কৰাৰ পিছত যদি ইয়াতে দেখিছে ইজ ইয়ৰ ভেহিকেল ফাইনেন্স, যদি গাড়ীখন ফাইনেন্সত আছে বৰ্তমান তেতিয়াহ'লে য়েছ বুলি শ্বেয়াৰ কৰিব, যদি নাই তেতিয়াহ'লে ন কৰি কিনে চিম্পলি কণ্টিনিউ কৰি দিব। আৰু এইখিনি হোৱাৰ পিছত 3 নম্বৰ ষ্টেপ দেখিছে আপোনালোকৰ, ইয়াতে আপোনালোকৰ ইঞ্জিন নাম্বাৰ, চেচিছ নাম্বাৰ আৰু গোটেইখিনি আপোনালোকে এণ্টাৰ কৰিব লাগিব। মই এণ্টাৰ কৰি দিছোঁ। আৰু এইখিনি চিলেক্ট হোৱাৰ পিছত আপোনালোকে চিম্পলি ৰেজিষ্ট্ৰেশ্যন ডেট দেখিছে, ইয়াতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ডেট দি দিব। আৰু মেনুফেকচাৰিং ডেট আপোনালোকৰ গোটেই RC দিয়া থাকিব, সেইমতে আপোনালোকে শুদ্ধভাৱে বহুৱাই যাব।
আৰু এইখিনি হোৱাৰ পিছত সিম্পলি ভেৰিফাই প্ৰিমিয়ামত ক্লিক কৰি দিব আৰু সেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিব বন্ধুসকল দেখিছে ইয়াতে আপোনালোকৰ যোনটো আপোনাৰ পলিচি আছিলে নেট প্ৰিমিয়াম আছে 804 টকা আৰু ইফালে জিএসটি আপোনাৰ 145 টকা এড হৈছে গতিকে টোটেল আপোনালোকে 949 টকা পে কৰিব লাগিব আৰু আপোনালোকৰ পাৰ্সোনাল ডিটেইলছখিনি ইয়াৰ পৰা আপোনালোকে শো কৰি ল'ব পাৰিব যদিহে আপোনালোকৰ কিবা ৰং হয় তেতিয়াহ'লে আপোনালোকে এডিট কৰিব পাৰিব আৰু গোটেইখিনি ভেৰিফাই হোৱাৰ পিছত সিম্পলি আপোনালোকৰ পে সিকিউৰিটিত ক্লিক কৰি দিব আৰু ইয়াতে বিভিন্ন অপচন দেখাইছে আপোনালোকৰ ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নেট বেংকিং ইউপিআই আৰু বিভিন্ন অপচন আছে গতিকে আপোনালোকে যোনটো অপচন আপোনালোকৰ সুবিধাজনক হয় সেইমতে আপোনালোকে পেমেন্ট কৰিব পাৰিব গতিকে মই ডেবিট কাৰ্ড আপোনালোকক দেখাই দিছো আৰু এইখিনি আপোনাৰ সিজন হৈছে এক্সপায়াৰ্ড 14 মিনিটৰ ভিতৰত এইখিনি আপোনালোকে প্ৰসেসটো কমপ্লিট কৰিব লাগিব ইয়াতে দেখিছে কাৰ্ড নাম্বাৰ আছে গতিকে ইয়াতে আপোনালোকৰ যোনটো এটিএমৰ কাৰ্ড নাম্বাৰ এটো আপোনালোকে সিম্পলি এন্টাৰ কৰি দিব মই এন্টাৰ কৰি দিছো আৰু ইয়াৰ পিছত আপোনালোকৰ ইয়াতে নেম কাৰ্ড হোল্ডাৰৰ নেম আপোনালোকে এন্টাৰ কৰিব লাগিব আৰু গোটেইখিনি ইয়াৰ পৰা এক্সপায়াৰ ডেট আপোনালোকে সিলেক্ট কৰি ল'ব আৰু এইখিনি সিলেক্ট কৰাৰ পিছত সিম্পলি আপোনালোকে আৰু সিভিভি আপোনালোকে এন্টাৰ কৰিব লাগিব যোনটো আপোনাৰ এটিএম কাৰ্ডৰ পিছফালে তিনিটা অংকৰ নাম্বাৰ থাকে সেইটো আপোনালোকে সিম্পলি এটা এন্টাৰ কৰি দিব আৰু এইখিনি এন্টাৰ হোৱাৰ পিছত আপোনালোকে সিম্পলি পে কৰি দিব আৰু ইয়াৰ পিছত আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ এটা ওটিপি যাব আৰু সেই ওটিপিটো আপোনালোকে সিম্পলি এটা এন্টাৰ কৰিব লাগিব আৰু ওটিপিখন মই এন্টাৰ কৰি দিছো আৰু এইখিনি হোৱাৰ পিছত আপোনালোকে সিম্পলি মেক পেমেন্ট কৰি দিব আৰু মেক পেমেন্ট কৰাৰ পিছত কিছু সময় আপোনালোকে ৰখিব লাগিব আৰু এইখিনি আপোনালোকে বেক কৰিব নালাগে বন্ধুসকল আৰু দেখিছে বন্ধুসকল ইয়াতে নাও সফট কপি অফ ইন্স্যুৰেন্স বুলি আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব আৰু ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াতে দেখিছে কংগ্ৰেচুলেশ্যন লিপিকা তালুয়াৰ পলিচি হেজ বিন সাকসেসফুলি গতিকে দেখিছে বন্ধুসকল অতি সহজতে আপোনালোকে ঘৰত বহি আপোনালোকৰ টু হুইলাৰ ইন্স্যুৰেন্সখন কৰিব পাৰে ইয়াৰ কাৰণে আপোনালোকে কোথাও যাবও নালাগে ঘৰত বহি আপোনালোকে এই ইন্স্যুৰেন্সখন কৰিব পাৰে আৰু এইখন আপোনালোকে সিম্পলি আপোনালোকে এইখন প্ৰিন্ট উলিয়াই ললে আপোনালোকৰ হৈ গ'ল গতিকে বন্ধুসকল এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো লাইক সাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব ধন্যবাদ জয় অসম